প্ৰথম কথা হৈছে ডিলিমিটেশ্যনৰ সময়ত বৰাক মানুহে যি ব্যাপক আন্দোলন কৰিছিলে যে চল্লিছ বছৰৰ পাছত যেতিয়া ডিলিমিটেশ্যন হৈছে বৰাকত জনসংখ্যা যথেষ্ট বৃদ্ধি পাল কিন্তু তাৰ হিচাপত দুটা চিট এচেম্বলিত কমি গ'ল এতিয়া বৰাক মানুহক ৰাজনৈতিকভাৱে দুৰ্বল কৰিবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীয়ে বৰাক বিৰোধী যি ষড়যন্ত্ৰ পোন্ধৰটা চিটৰ জেগাত দু তেৰটা চিট কৰিলে এই সম্পৰ্কত বৰাক মানুহে কৰিমগঞ্জ আৰু শিলচৰ লোকসভা সমষ্টিৰ নিৰ্বাচনত এটা সঠিক আৰু শক্তিশালী বাৰ্তা অসমৰ মুখ্যমন্ত্ৰীক যে দিব এইটো মই কালিৰ পৰা যিমান মানুহ লগ পাইছোঁ চবেই মোক কৈছে দ্বিতীয়তে আপুনি যিটো কথা কৈছে যে কৰিমগঞ্জ ছিটটো এলায়েন্সক এৰি দিয়া হ'ব নেকি হয় তৃণমূল কংগ্ৰেছে কৰিমগঞ্জ ছিটটো সম্পৰ্কত কিছু আলোচনা বা বাৰ্তা লাভ আমাৰ লগত কৰিছে কিন্তু যোৱা কেইদিনমানৰ পৰা আমি লক্ষ্য কৰিছোঁ যে তৃণমূল কংগ্ৰেছৰ যিটো শক্তিশালী অৱস্থা থকা এখন ৰাজ্য হৈছে পশ্চিমবংগ পশ্চিমবংগৰ মাননীয় মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী ডাঙৰীয়ানে বাৰে বাৰে কৈছে যে পশ্চিমবংগত কংগ্ৰেছক এখনো আসন নিদিয়ে গতিকে য'ত তৃণমূল কংগ্ৰেছ শক্তিশালী তাত যদি বুজাবুজি নহয় তেতিয়াহ'লে ভাৰতবৰ্ষৰ বেলেগ ৰাজ্যত বুজাবুজি হ'ব বুলি মোৰ মনে নধৰে আৰু যদি পশ্চিমবংগত কংগ্ৰেছ আৰু তৃণমূলৰ বুজাবুজি হয় তেতিয়াহ'লে বেলেগ বেলেগ ৰাজ্যতো নিশ্চয় বুজাবুজি হোৱাৰ সম্ভাৱনা থাকিব দেখা গৈছে যে আপোনালোকৰ যি এতিয়ালৈকে এয়া ডিচিশ্যন হোৱা নাই গতিকে ডিচিশ্যন সব হৈ আছে ডিচিশ্যন সব হৈ আছে আমাৰ ডিচিশ্যন দুই ধৰণৰ ৰাষ্ট্ৰীয় দলবিলাকে প্ৰাৰ্থিত্ব ল'বলগীয়া হ'লে তৃণমূল কংগ্ৰেছৰ কথাই কওক আপৰ কথাই কওক চি পি এমৰ কথাই কওক সেই সিদ্ধান্তটো চূড়ান্ত সিদ্ধান্তটো দিল্লীত হওক কাৰণ তেওঁলোকৰ দলৰো ৰাষ্ট্ৰীয় নেতৃত্ব আছে আমাৰ দলৰো ৰাষ্ট্ৰীয় নেতৃত্ব আছে কাইলৈ যদি মমতা বেনাৰ্জী ডাঙৰীয়ানী আৰু আমাৰ মালিকাৰ্জুন খাৰ্গে ডাঙৰ বুজাবুজি হৈ যায় তেতিয়া সেই বুজাবুজি মই মানি ল'বলৈ বাধ্য কাইলৈ যদি কেজৰিৱাল ডাঙৰীয়া আৰু মালিকাৰ্জুন খাৰ্গে ডাঙৰাৰ মাজত বুজাবুজি হয় সেইটো মই মানিবলৈ বাধ্য কিন্তু অসম ভিত্তিক আমি নেশ্যনেল পাৰ্টিবিলাকৰ চিটৰ ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত ল'ব নোৱাৰোঁ আমাৰ লগত যি চাৰিটা আঞ্চলিক দল আছে অজিত ভূঞা ডাঙৰীয়া অখিল গগৈ ডাঙৰীয়া লুৰিণ গগৈ ডাঙৰীয়া আৰু কাঠাৰ ডাঙৰীয়া তেওঁলোকৰ লগত আমাৰ কথা বতৰা প্ৰায় হৈছে আমি কিছু কথাত আমি কথা আগবাঢ়িছে সেই আঞ্চলিক দলবিলাক ক্ষেত্ৰত আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটীয়ে সিদ্ধান্ত ল'ম ৰাষ্ট্ৰীয় দলবিলাকৰ ক্ষেত্ৰত যি চূড়ান্ত সিদ্ধান্ত হ'ব আমি আমাৰ মতামত দিল্লীক জনাইছোঁ আৰু সেই দলবিলাকেও তেওঁলোকৰ মতামত কেন্দ্ৰীয় নেতৃতক জনাইছে এতিয়া দুয়োটা দলৰ কেন্দ্ৰীয় নেতৃত্বই দিল্লীত বহি যি সিদ্ধান্ত ল'ব সেইটো আমাৰ সিদ্ধান্ত কিন্তু আপোনালোকে মোক সোধাতকৈ মুখ্যমন্ত্ৰী সুধিলে বেছি ভাল কাৰণ এতিয়া মই যিটো খবৰ পাই আছোঁ সেই খবৰ মতে আজমল ডাঙৰীয়াই উঠি পৰি লাগিছে কৰিমগঞ্জত কেনেকৈ বিজেপিক জিকাব পাৰিম আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উঠি পৰি লাগিছে ধুবুৰীত কেনেকৈ আজমল ডাঙৰীয়াক জিকাব পাৰি আৰু দুয়োজনে দুইজনক সহায় কৰিব বিচাৰিছে বিজেপিয়ে ধুবুৰীত প্ৰাৰ্থী নিদিয়ে যাতে আজমল ডাঙৰীয়াক একো অসুবিধা নহয় বিজেপিক জিকাবৰ কাৰণে কিন্তু আজমল ডাঙৰীয়াক কৰিমগঞ্জত এজন প্ৰাৰ্থী দিব যাতে ইছলাম ধৰ্মী ভাৰতীয় লোকৰ ভোটৰ বিভাজন কৰি সাম্প্ৰদায়িক ৰাজনীতিৰ সূত্ৰৰে বিজেপিক জিকাই দিব পাৰি তাৰ কাৰণে আজমল ডাঙৰীয়াই ধুবুৰীত তেখেতক সহায় লাগে মুখ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীক কৰিমগঞ্জত সহায় লাগে এই ধৰণৰ কথা বতৰা চলি আছে বুলি বতাহত এই কথা আমি গম পাই আছোঁ মই আমুকৰ কাৰণে যুঁজিম কিন্তু লগত এইটোওতো কৈছে যে আমি কৈ আছোঁ শ্ৰীযুত আমুকক দিলে ভাল হয় আপুনি এইটো দিবই লাগিব এতিয়া মই কৈছোঁ যদি কিবা কাৰণত নহয় কি হ'ব তেতিয়া আমি লাগি দিম বুলি কৈছোঁ তে মই তেওঁলোকক ভাল পাম নে বেয়া পামগঞ্জে আমিতো এতিয়া ৰাজহুৱা সভা পাব্লিক মিটিং নাই পতা আপোনালোকে দেখিছে কালিৰ পৰা অকল আমাৰ দলৰ যিবিলাক শাখা সংগঠন আছে দলৰ মূল সংগঠন আছে ভাতৃ সংগঠন ভগ্নী সংগঠন কেলৈ কথা পাতিছোঁ যে আমি প্ৰথম বুথ কমিটি ৱাইজ পুলিং ষ্টেচনত জিকিব বিচাৰিছোঁ আমি কৰিমগঞ্জ ডাইৰেক্ট জিকিব বিচৰা নাই কৰিমগঞ্জত যি প্ৰায় সোতৰশটা পুলিং ষ্টেচন আছে তাত আমি ইউথ কংগ্ৰেছক এংগেজ কৰিছোঁ এন এছ ৱাই মহিলা কংগ্ৰেছক আমি এংগেজ কৰিছোঁ প্ৰত্যেকৰে এঘাৰজনীয়া কমিটি থাকিব প্ৰত্যেক বুথত মেইন ফাৰ্ষ্ট ৰেচপঞ্চিবিলিটি হ'ব মোৰ বুথ আজি মই এ পি চি চি প্ৰেছিডেণ্ট মই গোটেই অসমত ঘূৰিম কিন্তু মোৰ বুথ মোৰ দায়িত্ব সেইকাৰণে আমি কৰিমগঞ্জত প্ৰথম কথা হৈছে যে আমি বুথত জিকিব বিচাৰিছোঁ আৰু বুথত জিকিবৰ কাৰণে আমি ক্ষমতা আমি ডিষ্ট্ৰিক্ট প্ৰেছিডেণ্ট হ'ব পাৰে ব্লক প্ৰেছিডেণ্ট হ'ব পাৰে তেওঁ ফাৰ্ষ্ট ডিউটিটো তেওঁ বুথত কৰিবলৈ কৈছোঁ ছেকেণ্ড আমি এখন ঘোষণা পত্ৰ উলিয়াইছোঁ যে আমি ক্ষমতা পালে কি কৰিম আৰু বিজেপিৰ যিটো ব্যৰ্থতা আমি এখন চাৰ্জ শ্বিট উলিয়াইছোঁ তেওঁলোকৰ বিৰুদ্ধে আমাৰ এটা অভিযোগ পত্ৰ উলিয়াইছোঁ এইখিনি আমি দলৰ নেতাক আমি এতিয়া দিম সোনকালে তৃতীয়তে আমাৰ জানো যে আমি টেলিভিশ্যনত আমাক নেদেখুৱাই বুলি আমি কেতিয়াও নাপাওঁ কিন্তু আমি বিজেপিৰ সৈতে সমানে জেগা পাম নে নেপাম আমাৰ এই এটা দোধুৰ মধুৰ পাছত আছোঁ সেইকাৰণে আমাৰ দলৰ যিমান মানুহৰ ছ'চিয়েল মিডিয়া আছে যিমান যুৱ প্ৰজন্মৰ ছাত্ৰ ছাত্ৰী ছ'চিয়েল মিডিয়া আছে আমি সেইবিলাকক আমি এতিয়া এক্টিভেট কৰিব বিচাৰিছোঁ দলৰ স্বাৰ্থত আগতে দলীয় কৰ্মীৰ ছ'চিয়েল মিডিয়াত নিজৰ ব্যক্তিগত কথাবিলাক বেছি যায় এতিয়াৰ পৰা আপুনি দেখিব যে আমাৰ দলৰ কৰ্মীৰ নেতাৰ ছ'চিয়েল মিডিয়াত কংগ্ৰেছৰ ইছ্যুবিলাক যাব আজি কৰিমগঞ্জ কলেজত আমি জিকিম আমি কি কাৰণে কৰিমগঞ্জ কলেজত ইমান কনচেনট্ৰেট কৰিছোঁ এইকাৰণে কৰিছোঁ যে কৰিমগঞ্জৰ ছাত্ৰ প্ৰজন্মটোৱে যদি এই সময়ত এন এছ ৱাই প্ৰাৰ্থীক যদি ভোটদান কৰে এইটো এটা ডাঙৰ বাৰ্তা যাওঁ যে কৰিমগঞ্জৰ আটাইতকৈ ডাঙৰ আটাইতকৈ পুৰণা কলেজখনত যদি এন এছ ৱাই জয় হয় তে এন এছ ৱাই জয় হোৱা মানে কংগ্ৰেছৰ জয় হোৱা ছাত্ৰ প্ৰজন্মটোৱে যদি কংগ্ৰেছক বিচাৰিছে তে মাক দেউতাকে বিচাৰিব এইধৰণে আমি বাকী যিখিনি কথা আমি ৰাজহুৱাভাৱে ক'ব লাগে সেইখিনি কৈয়ে আছোঁ আপোনালোকে জানেই প্ৰিপেল হ'লেও হি ইজ পাৰ্ট এণ্ড পাৰ্চেল অফ কংগ্ৰেছ পাৰ্টি তেওঁ যদি তেনেকুৱা কাম কৰে তেতিয়াহ'লে অধ্যক্ষই তেওঁৰ এম এল এ পদ খাৰিজ কৰিবলৈ বাধ্য হ'ব তিনিটো কংগ্ৰেছে যোগ দিয়াৰ কিন্তু আপোনাৰ ফৰ্মেল কোনো এপ্লিকেশ্যন এতিয়াও পোৱা নাই আমি কোনো আনুষ্ঠানিক কাগজ পোৱা নাই কাগজ যদি পাওঁ আমি এইটো কেন্দ্ৰীয় নেতৃত্বৰ বিবেচনাৰ কাৰণে দিওঁ আচ্ছা ই ভি এম এৰ কিছু আংশিকভাৱে যে কিছু কিছু জেগাই কিছু কৰ্ত পাৰে এইটো আমাৰ যত গুলী নিউজ আমাৰ দেখি এতিয়া আমাৰ ব্যক্তিগত বিশ্বাস অবিশ্বাসে কথা নাই কিন্তু আমাৰ পাৰ্টিৰ মিটিঙে ওটা বলছি যে আৰু বহুত কাজ আছে যিগুলী যদি কংগ্ৰেছ ঠিকমতে না কৰে ত'তাওতো ৰেকিং এৰম হয় অখন আশী বছৰে প্লাছ যিগুলী মানুহে ভোট ঘৰে মধ্য হ'ব বিকলাংগুলীৰ ভোট ঘৰে মধ্য হ'ব তো ঐ ভোটেৰ জন্য় যদি আমাৰ কংগ্ৰেছে বি এল এ বুথ প্ৰেছিডেণ্ট যদি অফিচাৰে চাগে যদি থাকিব না তাহলে অফিসারগুলি আমরা বলি না যে বিজেপি কিন্তু প্রেসার থাকুক যে কংগ্রেসের কেউ নাই এখানে তোমরা ভোটা দিয়া দেও এখানে এরকম এক এই জন্য আমরা পার্টির কর্মকর্তাগুলিকে বলছি যে আপনাদের সদা সদা সক্রিয় থাকতে হবে